এভৰি ওৱান প্ৰেছ ডালত সকলোলৈ মহান তাণকৰ্তা প্ৰভু যিশুৰ নামত নমস্কাৰ ত' আজি মই বৰ বেলেগ এটা ৰূপত ওলাইছোঁ আজি ই ৰিক্সা ড্ৰাইভাৰ হৈ ওলাইছোঁ পেছেঞ্জাৰ কঢ়িয়াবলৈ আৰু যিহেতু আমাৰ প্ৰ'গ্ৰাম শেষ হ'ল প্ৰগ্ৰাম শেষ মানে আজি যিটো গীৰ্জা শেষ কৰি মই ওলাইছোঁ আজি ই ৰিক্সা এখন লৈ তো মই বৰ্তমান ওলাইছোঁ বেলেগ এখন সমাজত মানুহ আনিবলৈ ওলাইছোঁ আৰু লগতে আজি এই ভিডিঅ'ৰ ক্লিপৰ মাজত কিছু কথা মই আপোনালোকক ক'বলৈ ওলাইছোঁ যিহেতু কেইদিনমান আগতে মোৰ ঘৰলৈ এজন দৃষ্টিহীন ব্যক্তি মোক লগ পাবলৈ আহিছিল আৰু তেখেতৰ এটি গীত শুনাবলৈ আপোনালোকক ইচ্ছা কৰিছোঁ আৰু তাৰপিছত আৰু কিছুমান কথা মই আলোচনা কৰিম তো আপোনালোকে ভিডিঅ' প্ৰথমৰ পৰা শেষলৈকে চাব তেহে আপোনালোকে বুজিব পাৰিব তো ঠিক আছে তেন্তে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ চাই থাকোঁ নমস্কাৰ বন্ধুসকল মই চুলেমান কাঠে কৈছোঁ আৰু আজি মই এটি গীত গাব লৈছোঁ আৰু সেই গীতটি হৈছে কিনো মই অভাগন আৰু কিনো মোৰ পাপী মন এই গীতটি আমাৰ যি শোণিতপুৰ সভাৰ অন্তৰ্গত থকা আমাৰ যি বালিপাৰা জেৰুচালেম বাপটিষ্ট মণ্ডলীৰ আমাৰ যি ইউটিউবাৰ ব্ৰাদাৰ দীপক বসুমতাৰীৰ চেনেলত মই গানটো মই প্ৰচাৰৰ কাৰণে দিব খুজিছোঁ আৰু সকলো চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিব আৰু উৎসাহ দিব আহক মই গীতটি গাম কিনো মই অভাগ কিনো মোৰ পাপী মোক দেখা নাই কিনু মোর দৃষ্ কিনু ময় ভাগ কিনু মোর পাপিম আসিল মানার খো মাইপুর এনে এরালু কিনু মুর কো পালে হিনু মযো ভাগো কিনু মুর পাপিমো আসি লুকো হে A oh, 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 oh. ah, de Quilo Disso foi similo Foi oh, দয়া দেওয়ে হে ক্ষমা দেওয়ে দেওর মীন কিনু ময়

me যেহেতু দেওবার বহুত মানুষ অরুণাচল গৈ আছে আর ময়ও সেই অরুণাচল যাওয়ার বাদেদি গৈ আছো বি তোলাই দিব যিশু লাগা খুন ময়খলাগা পা থাকবি তোলাই দিব যিশু লাগা খুন কথা আহি মই পালোহি এৰালি লগা বুলি এখন গাঁৱত আৰু এই গাঁওখনতে আহিছিল যিসকল যাত্ৰী ত সেইসকলক মই নিবলৈ আহিলোঁ ত নাজানো কি কামত আহিছিল মই থ'বলৈ মই অহা নাছিলোঁ ভাইটি আহিছিল আৰু এতিয়া মই আহিছোঁ নিবলৈ আকৌ পুনৰাই ঘৰলৈ যাত্ৰা কৰিম মোৰ পিছফালে ইয়াৰ আইতা এজনী আছে আৰু লগত বাইদেউ এজনী লক্ষণমানী মাইনা এজনী ত' ঠিক আছে তেন্তে আপোনালোকে চাই থাকক আৰু বাকীখিনি মই যিখিনি আগতে কৈছিলোঁ তো আপোনালোকে সম্পূৰ্ণ চালেহে কথাখিনি বুজি পাব মই মানুহ থ'ব আহিলো তৰাজানত আৰু পুনৰাই গৈ আছো ইয়াৰ পৰা এতিয়া আকৌ চাৰিদুৱাৰ এইবাৰ পালোহি মই ফৰেষ্ট গেটত আৰু ফৰেষ্ট গেটত আহিছো দুজনী আকৌ নিবলৈ গাড়ী কি লৈছে এয়া ৰসগোল্লা লৈছো আজি বহুত গৰম আজি মানে বহুত অসমত বেছি ৰস পৰিছে আমাৰ নলোৱা সমষ্টিত

মই পুনৰাই আনি থৈ আৰু আহি পালোঁহি মই নিজৰ ঘৰলৈ আৰু এইটো মোৰ ঘৰ বৰ্তমান নতুন বনাই থকা হৈছে প্লাষ্টাৰ কৰা হোৱা নাই মই নিজৰ ঘৰৰ ভিতৰতে আছোঁ আৰু আজিৰ উদ্দেশ্যটো এইটোৱেই হ'ল যে আজিৰ ভিডিঅ'টোত কোনো ধৰণৰ ঈশ্বৰৰ বাক্যবোৰ দিয়া হোৱা নাই কাৰণ মই নিজৰ মণ্ডলীতে আছিলোঁ মই বেলেগৰ মণ্ডলীলৈ আজি নগ'লোঁ কাৰণ বহুত বেছি গৰম আৰু গৰমত বৰ অসুবিধা হয় আৰু ইমান ঘাম ওলাই যায় মানে ক'ব নোৱাৰোঁ মানে আচৰিত তো আপোনালোকৰ ইমানখিনি ঘাম ওলাই নে নোলাই নাজানো কিন্তু মোৰ বহুত বেছি অতিবাত ঘাম ওলায় তো সেইবাবে মই বেলেগৰ মদলিলৈ নাই যোৱা কাৰণ বেলেগে ইমানটো ঘাম দেখিলে হয়তো ঘীণ কৰিব পাৰে বুলি তো বিশেষ উদ্দেশ্য এইটোৱে হ'ল যে যিজন ব্যক্তিৰ মই গীত শুনাইছোঁ আপোনালোকক আৰু তেওঁ চুলেমান কাঠ ডাঙৰীয়াই মোলৈ যিটো গীত পঠিয়াইছে মোৰ চেনেলত দিবলৈ কাৰণ আপোনালোকে ভুল নুবুজিব ভুল নুবুজিব এইটো কাৰণে যিহেতু আগতেও মই প্ৰায় দুটামান ভিডিঅ'ত দেখুৱাইছোঁ চুলেমান কাঠক আৰু আজি দেখুওৱা উদ্দেশ্য এইটোৱে যে চুলেমান কাঠ ডাঙৰীয়াই যিটো খুব ধুনীয়া গায় আৰু লগতে মিনিষ্ট্ৰি কৰি আছে প্ৰভুৰ কাৰণে তো তেনেকৈ ব্যক্তি আচৰিত কাৰণ কিয় তেনে সেই সকল সেইসকল ব্যক্তিক আমি বহুত বেছি সন্মান দিব লাগে বহুত বেছি মৰম দিব লাগে কাৰণ কিয় আজি আপুনি বা মই তেনেকুৱা কাম কৰিব পৰা নাই যিহেতু আজি আমাৰ চেলেমান কাঠ ডাঙৰীয়াই কৰি আছে কাৰণ আমাৰ নিচিনা চকুৰে ভালকৈ নেদেখে নেদেখে মানেতো নেদেখে বুলি ক'লেও ভুল নহয় কাৰণ এজন দৃষ্টিহীন মানুহ হওক আৰু নেদেখে বুলি তো আৰু বাৰে বাৰেতো কৈ থাকিবলৈ প্ৰয়োজন নাই কাৰণ এজন দৃষ্টিহীন মানুহ আৰু সেই দৃষ্টিহীন মানুহজনে আজি ঈশ্বৰৰ বাক্য প্ৰচাৰ কৰি আছে গীতৰ যোগেদি বাক্যৰ যোগেদি লগতে যিসকল ব্যক্তিয়ে গীটাৰ শিকিব খোজে বা ঢুলুকি শিকিব খোজে হাৰমনিয়াম শিকিব খোজে সেইবোৰো শিকায় তো মই আপোনালোকক অনুৰোধ কৰিছোঁ এই ব্যক্তিজনক আপোনালোকে যিমান পাৰে ছাপৰ্ট কৰক আৰু এই ভিডিঅ'ত মই তেখেতে তেওঁৰ যিটো কিউ আৰ ক'ড সেই কিউ আৰ ক'ডটো মই আপোনালোকৰ মাজলৈ আগবঢ়াব বিচাৰিছোঁ এই ভিডিঅ'ৰ যোগেদি আপোনালোকে যোনে যিমান পাৰে এই ব্যক্তিজনক আপোনালোকে সহায় কৰক কাৰণ মোৰ দৰে বা আপোনাৰ দৰে এই মানুহজন বেলেগৰ ঘৰত গৈ কাম কৰিব নোৱাৰে কাৰণ চকুৰে নেদেখে ত মই আপোনালোকক কৈছোঁৱেই যে চকুৰে নেদেখে আৰু তথাপিও ঈশ্বৰৰ কাম কৰি আছে তো আপোনালোকে আপোনালোকৰ মণ্ডলীত হয় ইনভাই ইনভাইট কৰক মানুহজনক আৰু খুব ধুনীয়া ধুনীয়া আপোনালোকে গীত গোৱাওক ঈশ্বৰৰ বাক্য শুনক আৰু মানুহজনৰ ঘৰ হ'ল লখিমপুৰ জিলাৰ হয় বেপটিষ্ট মিছনৰ হয় তো মিছনৰ কথাটো আজি এইটো কাৰণে ক'লোঁ ত বহুতে বহুত ধৰণৰ হয়তো ভাবিব পাৰে ভুল বাজি বুজিব পাৰে কিন্তু এটাই কথা মিছন যিয়ে নহওক কিন্তু ঈশ্বৰ এটাই যীশুখ্ৰীষ্ট এজনে হয় তো সেয়েহে মই আপোনালোকক অনুৰোধ কৰিছোঁ যাতে চুলেমান কান্দ ডাঙৰীয়াক আপোনালোকে যিমান পাৰে সহায় কৰক আৰু আপোনালোকৰ মণ্ডলীত মাতক তেখেতৰ যোগেদি আপোনালোক গীত শুনক বা শিকক সেইটো আপোনালোকে কৰিব পাৰে আপোনালোকে যদি শিকিবও খোজে শিকাই থৈ যাব যদি শুনিবও বিচাৰে শুনাই থৈ যাব তেনেকৈ তো এয়াই আছিল আজি ভি ভিডিঅ' বনোৱাৰ উদ্দেশ্য তো আপোনালোকে ভুল নুবুজিব যে আজি এই ৰিক্সা চলাই দেখুৱালে বা বেলেগক সহায় কৰাৰ বিষয়ে আজি কিছুমান কথা উল্লেখ কৰিছে হয় এই কথা মই নকয় থাকিব নোৱাৰিলোঁ কাৰণ তেওঁ মোক এদিন কৈছিলে যে আপুনি অকণমান সহায় কৰক যাতে এনেধৰণৰ সহায় যিটো নেকি মই এনেই ঈশ্বৰৰ বাক্য যে প্ৰচাৰ কৰি আছোঁ বা ঈশ্বৰৰ এজন কাম কৰি আছোঁ ঈশ্বৰৰ দাগ হওঁ মই তো সেয়েহে আপোনালোক সহায় কৰক যাতে বিভিন্ন মণ্ডলীয়ে যে গম পায় যে মই এইটো এটা কাম কৰি আছোঁ ধুনীয়া এটি গীত গাওঁ সেই গীতৰ যোগেদিও যাতে ঈশ্বৰৰ প্ৰচাৰ হয় ঈশ্বৰৰ বাক্যবোৰ তো সেইবুলি মোক ক'লে আৰু কওঁতে মই ক'লোঁ যে ঠিকে আছে আপুনি আপোনাৰ এটি খুব ধুনীয়া গীত দিয়ক মোলৈ মোৰ চেনেলত মই দিম আৰু লগতে যদি বেয়া নাপায় আপোনাৰ যিটো কিউ আৰ ক'ড আছে সেইটোও দিয়ক বুলি মই ক'লোঁ আৰু সেয়েহে আজি সেইখিনি বস্তু মই আপোনালোকৰ আগলৈ আগবঢ়াব বিচাৰিছোঁ মই আপোনালোকক অনুৰোধ কৰিছোঁ যাতে আপোনালোকে ভুল নুবুজে আৰু যিমান পাৰে সহায় কৰিব চেষ্টা কৰক তো এয়াই আছিল আজিৰ ভিডিঅ' আপ কেনে পালে কোন ঠাইৰ পৰা ভিডিঅ' চাইছিলে আপোনালোকে জনাবলৈ নাপাহৰিব ধন্যবাদ